বম ভাগৰ লাগিছে তামাম ভাগৰ লাগিছে আৰু এইফালে চোৱা বেগবিলাক চোৱা মই বেগ দেখাইছোঁ চব কিমান মানুহ আৰু একচুৱেলি লং উইকেণ্ড চ' মানুহ বহুত বেছি আৰু এতিয়া তামাম ৱেডাৰ কৰি দিছে মজা লাগিছে ৰে একদম মজা চ' গাইজ বহুত ৰেষ্ট হৈ গ'ল আৰু এতিয়া চোৱা টাইম কেইটা পাইছে 3:08 তো বহুত বেছি ৰেষ্ট হৈ গ'ল এতিয়া আমি আকৌ ওলাইছোঁ অনলি হাফৱে পাইছোঁ আৰু বহুত আছে ট্ৰেক কৰিবলৈ আৰু চোৱা ছানছেট টাইম মানে আছে টাইম কিন্তু বাট ছানি ছেটিং আৰু এইফালে চোৱা ইমান ধুনীয়া ভেলিটো আৰু এইফালে দুজন আমাৰ লগৰ অলৰেডি আহি আছে আৰু ইমান ধুনীয়া ভেলি নহয় বহুত মজা লাগিছে ক্লাউডছ আছে কিন্তু থেংক গড আজি বতৰটো বহুত ধুনীয়া তো সেইকাৰণে বৰষুণ পোৱা নাই তো মজা আৰু বৰষুণ দিলে একচুৱেলি প্ৰব্লেম নাই কিন্তু বৰষুণ দিলে অলপ ট্ৰেকটো ডিফিকাল্ট হৈ যায় কাৰণ চইল আছে অলপ মাটি হৈ যায় শ্লিপাৰী হৈ যায় তো বাকী এনেই একো প্ৰব্লেম নাই চিল আৰু চোৱা ছানি থাকিলে স্কাইটো একদম ব্লু ৱাও এই ব্লু স্কাইটো বহুত বঢ়িয়া লাগে আৰু এইটো ক্লাউডি ৱেডাৰ থাকিলে বা বৰষুণ দি থাকিলে এনেকুৱা ধুনীয়া ব্লু স্কাই দেখা নাযায় গাইজ আমি আহিছোঁ এইফালেদি আৰু এইফালেদি আহি পেলাই এতিয়া আমি যাম এইফালেদি আৰু জাষ্ট ভিউটো চোৱা গাইজ কি মজা লাগিছে ন ৱাও আল্টিমেট চ' গাইজ টাইম হৈছে এতিয়া 3:29 আৰু অলমষ্ট ছানছেট টাইম আৰু চোৱা কি মজা লাগিছে আৰু এইফালে এটা বস্তু কওঁ এই পাহাৰ আৰু এইটো পাহাৰ চোৱা এই পাহাৰৰ পূৰা শ্বেডো আহিছে আৰু এইটো পাহাৰৰ পৰা লাইট আহিছে কি মজা অছম মানে আৰু স্কাইটো চোৱা এইফালে ক্লাউডছ আছে বহুত বঢ়িয়া চ' গাইজ তামাম এটা কেছ হৈ গ'ল আগত আছিলে এটা মানে ৱাই শ্বেপ ৰাস্তা তো এটা মানে দুটা ৰাস্তা আছে তো আমি এতিয়া কোনফালে যাব লাগে গম নাপাওঁ আমাৰ আগৰ মানুহবিলাক পূৰা গুচি গ'ল আমি বম লেজি তো আমি পৰা নাই তো এতিয়া আমি চিঞৰি আছোঁ তো একদম তামাম হয় চিঞৰি আছোনে বাই হেল্ল' হেল্ল' তো শুনিছানে তামাম হয় মজা আৰু চোৱা এইখিনি ফ্ৰেম চোৱা কি মজা লাগিছে আল্টিমেট চ' গাইজ এতিয়া টাইম হৈছে 4:17 আৰু চোৱা কি মজা অলমষ্ট ছানছেট হৈ গৈছে কিন্তু পোহৰ হৈ আছে কিন্তু ছান দেখা নাই ছান এইফালে আছে কোনটো ফালে আৰু কি ধুনীয়া কি মজা লাগিছে মানে কি ক'ম আৰু ন' ৱৰ্ডছ আৰু এটা কথা ক'ব বিচাৰিছোঁ যে অলপ দিনৰ আগতে জুকোত জুই লাগিছিলে 2019 মেবি তো তেতিয়া চোৱা এই গছবিলাক যে কিমান বেয়া অৱস্থা ন বহুত দুখ লাগিছে একচুৱেলি এই গছবিলাক পূৰা মানে লিভছবিলাক আছিলে আৰু কিন্তু এতিয়া জ্বলি মানে এই গছবিলাক মৰি থাকিলে অনলি দ্য ব্ৰাঞ্চেছবিলাক এনেই আছে কিন্তু একচুৱেলি দিছ ট্ৰিজ আৰ ডেড কেনেকুৱা বেয়া লাগিছে আৰু সেইফালে মষ্ট প্ৰবলি জুই মানে লগা নাছিলে তো সেইকাৰণে ট্ৰিজবিলাক আছে তোমালোকে দেখিছা কিন্তু এইবিলাক চোৱা কি অৱস্থা বে বহুত বেয়া লাগিছে কোনে যে জ্বলাইছিলে নহয় মানে কি ক'ম আৰু গাইজ চোৱা ভেলিটো মানে মই ইমান ধুনীয়া মানে চ' প্লিজেণ্ট টু ইয়ৰ আইজ মানে মই সেইকাৰণে আকৌ এবাৰ দেখাব মন গৈছে মই সেইফালে থাকোঁতেও দেখাইছিলোঁ কিন্তু মানে এভৰি টাইম উই আৰ গ'য়িং এহেড আগলৈ গৈ আছোঁ তো মানে ইয়াৰ পাৰ্চপেক্টিভটো চেঞ্জ হৈ গৈ আছে মানে এটা ভিউ মানে আল্টিমেট যেনেকৈ ইয়াত দুইটা পাহাৰবিলাক এনেকৈ আহি জইন হৈছে মাজত এটা ষ্ট্ৰীম আছে ইয়াত সেই ষ্ট্ৰীমত আমি যাম কাইলৈ তো কি মজা লাগিছে মানে আৰু এইফালে চোৱা ছানছেট টাইম আছে আৰু এঘণ্টামান আছে তো আমি গৈ আছোঁ আল্টিমেট গাইজ চোৱা কেনেকৈ ক্লাউডছবিলাক মুভ কৰি আছে ভালকৈ চোৱা মই ষ্টেটিক ৰাখিব মানে চেষ্টা কৰিছোঁ ক্লাউডছবিলাক মুভ কৰি আছে ৱাও কি মজা লাগিছে চোৱা গাইজ চ' গাইজ এতিয়া টাইম হৈছে 4:52 আৰু বম ভাগৰ লাগিছে আৰু শ্লাইট ডিজলিং মইতো অকণমান দেৰি ইয়াত ৰেষ্ট কৰিছোঁ আৰু আধা ঘণ্টামান লাগিব আমি বহুত শ্ল'লি গৈ আছোঁ মানে কি ক'ম আৰু বেয়া ভাগৰ লাগিছে অকণমান ৰেষ্ট কৰিছোঁ আৰু এহেঁতি আছে মোৰ কোম্পানী দি আছে আৰু একেলগে আহি আছোঁ আৰু তামাম বৰষুণ দিছে এতিয়া এই ক্লাউডটো আহি আছে এইফালে ক্লাউডটো আহি আছে বেয়া বৰষুণ দিব চ' গাইজ এতিয়া কেইটা বাজিছে 5:24 আৰু আমি ভাবিছিলোঁ 5:30 মানত পাম বাট ষ্টিল আমি পোৱা নাই আৰু আমি একদম লাষ্ট আৰু উপায় নাই আমি তিনিটা তো 6টামান বাজিব চাগে তো কেম্পটো আছে এইফালে একদম ৰ'দটো আছে মানে সূৰ্যটো ছানছেট এইফালে চাগে ৱেষ্ট তো তামাম তিতিলোঁ আমি আৰু আমি এনেকুৱা মজা মানে এটা বস্তু পালোঁ মানে কি ৰ'দো দিছে বৰষুণো দিছে ৰেইনব' দেখিলোঁ তো আল্টিমেট মানে সেইকাৰণে মানে কি আমি অলপ লেট হৈও মানে একো লছ নাই হোৱা লাভেই হ'ল তো মজা লাগিছে আৰু ইয়াৰ পৰা মষ্ট প্ৰবলি 10-15 মিনিটছত আমি পাই যাম বেছ কেম্প
আৰু অলপ চিনিকটো দেখাই দিওঁ তোমালোকক চিনিক ভিডিঅ'টো ইমান ধুনীয়া মানে কাম পিচফুল ৱাও মানে ইয়াতে থাকিব মন গৈছে মানে অলপ দেৰি কিন্তু অলৰেডি আমি পূৰা মানে তৃতীয় অৱস্থা নাই জ্বৰ হৈ যাব তো সেইকাৰণে সোনকালে যাওঁ তো চাই থাকা বেছ কেম্পটো দেখাম ভালকৈ বাট কাইলৈ ৰাতিপুৱা ভালকৈ দেখাম কাৰণ আজি একদম মানে ডেড টায়াৰ্ড মানে অৱস্থা বেয়া তো কাইলৈ ভালকৈ দেখাম তো বেছ অঁ তো কিপ ৱাচিং দ্য ভিডিঅ' যদি ভাল লাগিছে লাইক কৰি দিবা ইফ ইউ ৱান্ট টু আস্ক সামথিং দেন প্লিজ ড্ৰপ ইন এ কমেণ্ট ছেকশ্যন গাইজ ফাইনেলি আহি পালোঁ অঁ তো গাইজ এইটো হৈছে জুকো ভেলী বেছ কেম্প তো ইয়াতে কেম্পিং চেম্পিং চব হয় আৰু টাইম হৈছে এতিয়া 5:35 ৱাও কি মজা এনভাইৰমেণ্ট চোৱা আল্টিমেট Socorro, ela olha e susile. Vamos já, não!